আমাৰ অসম ক্ৰিকেট দলৰ সুদিন বুলি ক'ব লাগিব। আৰু এইটো কথা মই বহু দিনৰ আগৰে পৰাই কৈ আহিছোঁ যে আমাৰ অসমৰ এতিয়া যিসকল খেলুৱৈ আছে তেওঁলোক আচলতে আগৰ দৰে হৈ থকা নাই। তেওঁলোকৰ চিন্তাধাৰা সলনি হৈছে। আগৰ যিটো আমাৰ অসমৰ ক্ৰিকেট দল আছিল সেই দলটি এতিয়া কিন্তু নহয়। প্ৰত্যেকজন খেলুৱৈ সময়ৰ লগে লগে নিজকে সলনি কৰিছে আৰু সেইবাবে হয়তো বৰ্তমান সময়ত যোৱা দুটামান বছৰৰ আগৰ পৰা বহু দূৰ আচলতে আগুৱাই যাবলৈ সক্ষম হৈছে। তেওঁলোকে য'তে নাযাওক, ৰঞ্জী ট্ৰফি হওক, লাগিলে বিজয় হাজাৰে ট্ৰফি হওক বা ছৈয়দ মুস্তাক আলী ট্ৰফিয়ে নহওক কিয়, প্ৰত্যেকটো টুৰ্ণামেণ্টতেই সুন্দৰ প্ৰদৰ্শন, ভাল প্ৰদৰ্শন কৰি উজ্বলি উঠিবলৈ সক্ষম হৈছে। আৰু বৰ্তমান সময়তো ভৈৰৱ চন্দ্ৰ মহান্তি মেমৰিয়েল ক্ৰিকেট টুৰ্ণামেণ্ট চলি আছে আৰু সেই টুৰ্ণামেণ্টটো খুব সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছে বুলি ক'ব লাগিব অসম ক্ৰিকেট দলে বা ৰিয়ান পৰাগ নেতৃত্বাধীন দলটিয়ে। আৰু আপোনালোক সকলোকে মই প্ৰথমতে যিটো ভাল খবৰ সেই খবৰটো জনাই দিব বিচাৰিছোঁ যে আমাৰ অসম ক্ৰিকেট দলে ভৈৰৱ চন্দ্ৰ মহান্তি ক্ৰিকেট টুৰ্ণামেণ্টত বহু দূৰ আগুৱাই গৈছে। তেওঁলোকে ছেমি ফাইনেলত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছে। ইয়াৰ লগতে এইকেইদিন আচলতে মই এই টুৰ্ণামেণ্টটোৰ ওপৰত ভিডিঅ' দিয়া নাছিলোঁ আৰু খেলবিলাকো আচলতে ইমানকৈ হোৱা নাছিল, বৰষুণে অলপ বিধি পথালি দি আছিল। কিন্তু প্ৰথমতে আজিৰ ভিডিঅ'টো এটা লাইক হ'ব লাগে অসম ক্ৰিকেট দলৰ বাবে। লগতে এনেকুৱা ধৰণৰ যদি আপোনালোকে খবৰ বাতৰি লাভ কৰিব বিচাৰিছে তেনেহ'লে আমাৰ এই চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি ল'ব পাৰে। তেনেহ'লে বলক আমি আৰু বেছি কথা নাপাতোঁ, আচলতে কি কিনো হৈ আছে, অসম ক্ৰিকেট দলে কেনেকুৱানো প্ৰদৰ্শন আগবঢ়াই আছে ভৈৰৱ চন্দ্ৰ মহান্তি টুৰ্ণামেণ্টত, সেই বিষয়ে কিছু কথা জানি লওঁ আহক। বন্ধুসকল, প্ৰথম যিখন আচলতে খেল আছিল ভৈৰৱ চন্দ্ৰ মহান্তি টুৰ্ণামেণ্টত আমাৰ অসমৰ, সেই খেলখনৰ ওপৰত মই ভিডিঅ' দিছিলোঁৱেই। আমাৰ অসম ক্ৰিকেট দলে সুন্দৰভাৱে 7 উইকেটত জয়লাভ কৰিছিল সেই খেলখনৰ বিষয়ে, গতিকে মই কথা নাপাতোঁ, তাৰ পাছৰ কিখন খেলৰ বিষয়ে কথা পাতিম। আৰু তাৰ পাছতো আমাৰ অসম ক্ৰিকেট দলে দুখনকৈ খেল খেলিব লাগিছিল, কিন্তু এখন খেল বৰষুণৰ বাবে বাতিল কৰি দিয়া হয় আৰু কেৰেলাৰ লগত এখন খেল আছিল আমাৰ অসমৰ। সেই খেলখনত সুন্দৰভাৱে 15 ৰাণত DLS পদ্ধতিৰ সহায়ত আমাৰ অসম ক্ৰিকেট দলে জয়লাভ কৰিবলৈ সক্ষম হৈছিল আৰু সেই খেলখনত আমাৰ অসম সন্তান ৰিয়ান পৰাগে খুব সুন্দৰ বলিং কৰিছিল। ইয়াৰ লগতে মুখতাৰ হুছেনেও খুব সুন্দৰ বলিং কৰি উজ্বলি উঠিছিল। গতিকে ইমান বেছি খেল হ'ব পৰা নাই, প্ৰায় 3খনকৈ খেল ভৈৰৱ চন্দ্ৰ মহান্তি টুৰ্ণামেণ্টত হ'ব লাগিছিল আমাৰ অসমৰ, কিন্তু এতিয়ালৈকে 2খনহে খেল অনুষ্ঠিত হৈছে, এখন খেলহে সম্পূৰ্ণৰূপে হৈ পালে। 2নম্বৰখন খেলো আচলতে বৰষুণৰ বাবে DLS পদ্ধতি কৰি দিয়া হয় আৰু DLS পদ্ধতিৰ সহায়ত আমাৰ অসম দলে 15 ৰাণত এই খেলখনত জয়লাভ কৰিবলৈ সক্ষম হয়। তাৰ পাছৰখন উৰিষ্যাৰ লগত আছিল, সেই খেলখন একেবাৰেই বাতিল কৰি দিয়া হয়, বৰষুণ বহুত বেছি দি দিলে। আৰু ইয়াৰ লগে পইণ্টছ টেবুলত বৰ্তমান সময়ত গ্ৰুপ বিত অসম ক্ৰিকেট দলটি 1নম্বৰ পজিচনত আছে আৰু তেওঁলোকে পৰৱৰ্তী ৰাউণ্ড অৰ্থাৎ ছেমি ফাইনেলত প্ৰৱেশ কৰিবলৈ সক্ষম হৈছে। আৰু মই কৈছোঁ যে খেলুৱৈসকলৰ চিন্তাধাৰা সলনি হৈছে। আমাৰ অসমৰ হৈ ৰিয়ান পৰাগে সুন্দৰ কেপ্টেইনশ্বিপ কৰা দেখা গৈছে আৰু তেখেতে যদি এনেকৈ কেপ্টেইনশ্বিপ ভাল কৰে, প্ৰদৰ্শন যদি ভাল কৰে, তেনেহ'লে অতি শীঘ্ৰেই আৰু দূৰ আগুৱাই যোৱাৰ সম্ভাৱনা ৰিয়ান পৰাগৰ আছে। মই আশা কৰিম অসম ক্ৰিকেট দল এনেকৈ আৰু আগুৱাই যাওক আৰু যদি কেনেবাকৈ ভৈৰৱ চন্দ্ৰ মহান্তি টুৰ্ণামেণ্টত আমাৰ অসম ক্ৰিকেট দলে চেম্পিয়ন হৈ আহিব পাৰে, তেতিয়া হয়তো আগন্তুক সময়ত যি মুস্তাক আলী ট্ৰফি আছে, বিজয় হাজাৰে ট্ৰফি আছে, ৰঞ্জী ট্ৰফি আহি আছে, সেইসমূহ টুৰ্ণামেণ্টত গৈ আৰু উচ্চমানৰ আৰু ভাল প্ৰদৰ্শন কৰিব পাৰিব আৰু ইয়াৰ পৰাই যদি তেওঁলোকৰ মনোবলটো আৰু বাঢ়ি যায় তেনেহ'লেতো একো কথাই নাই। গতিকে মই আশা কৰিম আমাৰ অসম ক্ৰিকেট দলে ভাল প্ৰদৰ্শন আৰু ইয়াতকৈ কৰিব যাতে চেম্পিয়ন হৈহে আমাৰ অসমলৈ অসম ক্ৰিকেট দলটি উভতি আহে। ভৈৰৱ চন্দ্ৰ মেমৰিয়েল টুৰ্ণামেণ্টত তেওঁলোক যাতে চেম্পিয়ন হয় ইয়াকে মই আশা কৰিম। অশেষ ধন্যবাদ এই ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে।